आज सन्धियार प्रथम खबर गुरुत्वपूर्ण खबर कारण इतने क्या है जो 2021 एच एस सेकेंड इयर एग्जाम मार्च फर्स्ट वीकर हम और ये न्यूज तो दिखे जनप्रिय न्यूज चेनेल न्यूज लाइव और निजर ट्विटार हेंडल न्यूज तो दिले। द्वितीय खबर नतुन बस प्रथम दिनते बृद्धि पाले रंधन गेसर सिलिंडारर दाम। ऑयल मार्केटिंग कंपनी एस पी सी एल बी पी सी एल आई ओ सिये नतुन बस प्रथम दिनते रंधन गेसर सिलिंडारर दाम बृद्धि करिसे आरु कंपनिये डिसेम्बर माह गेस सिलिंडारर दाम दुबार बृद्धि करि 100 टका बढ़ाई जार पिछत राजहैजबिन 14.2 किलोग्राम एल पी जि सिलिंडारर दाम 644 टकार बृद्धि हो 694 टका होइसिल। अवश्य एबार राजहैजबिन सिलिंडारर दाम बृद्धि करा नाय, वाणिज्यिक सिलिंडारर दामे बृद्धि करा हैछे। विगत माह वाणिज्यिक गेस सिलिंडारर दाम 91 टका बृद्धि करा होइसिल आरु नवेम्बर माह 19 किलोग्राम कमार्शियल सिलिंडारर उपभोक्ताय 1290 टकात लाभ करिसिल आरु 1 डिसेम्बरर परा कमार्शियल गेस सिलिंडारर दाम 91 टका बाढ़िसिल आरु सिलिंडारर दाम 1381.50 टका होइसिल। आजिरे परा अर्थात 1 जानुवारीर परा हलनी हल बहुत कैटा नतुन नियम आपुनि जानि लवाटो अतिकय प्रयोजन। नतुन बसरर परा हलनी हल एकाधिक गुरुत्वपूर्ण नियम जार फलत प्रभाव पड़िब देखर कोटी कोटी लोकर ऊपरत। चेक पेमेंटर फर्स्ट टेक यूपीआई पेमेंट सिस्टम और जी एस टी रिटार्णर नियम हलनी हब हे जानि लोक नतुन नियम सम्पर्के। प्रथमते चेक पेमेंट सिस्टम 1 जानुवारीर परा चेक पेमेंटर क्षेत्र कार्यकरी हल पजिटिव पे सिस्टम। एतिया 50,000 बा तार अधिक चेक पेमेंटर क्षेत्र किसु तथ्य दुबारक कन्फार्म करिब लागिब। अवश्य एया सम्पूर्ण अकाउंट होल्डारर ऊपरत निर्भर करिब जे এই সুবিধা লব বিচাৰিনে নাই। যিলোকে চেক জাৰি কৰি তেওঁ এই সমগ্র তথ্য এছ এম এছ মোবাইল এপ ইণ্টাৰনেট বেংকিঙৰ যোগেদি দিব পাৰিব। দ্বিতীয়টো নিয়ম হৈছে কণ্টেক্টলেছ কাৰ্ড ট্ৰানজেকচন। আৰ বি আইয়ে কণ্টেক্টলেছ কাৰ্ড পেমেণ্টৰ লিমিট 2000ৰ পৰা বৃদ্ধি কৰি 5000 কৰিছে আৰু নতুন নিয়ম 1 জানুৱাৰী 2021 অৰ্থাৎ আজিৰ পৰা কাৰ্যকৰী হ'ব হ'ব। ডেবিট বা ক্ৰেডিট কাৰ্ডৰ পৰা 5000 টকাৰ পেমেণ্টৰ বাবে পিন দিব নালাগে। তিনি নম্বৰ নিয়মটো হৈছে দাম বাঢ়িব গাড়ীৰ। অটোমোবাইল সংস্থাসমূহে জানুৱাৰী 2021ৰ পৰা কিছুমান গাড়ীৰ মডেলৰ দাম বৃদ্ধি কৰিবলৈ ওলাইছে। মারুতি মহিন্দ্রার পিছত এইবার রেনু আর এম জি মটরে দাম বৃদ্ধির ঘোষণা করেছে। 4 নম্বর নিয়মটা হয়েছে ফাস্টেগ লগাটো বাধ্যতামূলক। কেন্দ্রীয় মন্ত্রী নীতিন গাডকারিয়ে 1 জানুয়ারী 2021ৰ পৰা সকলো গাড়িতে ফাস্টেগ লগাটো বাধ্যতামূলক করেছে আর ফাস্টেগ না থাকলে রাইজটো ঘাইপথত দুগুণ চার্জ ভরব লাগিব। 5 নম্বর নিয়মটা হয়েছে ল্যান্ডলাইনের পৰা মোবাইলে কল করার বাবে দিব লাগিব 0। 1 জানুয়ারীর পৰা ল্যান্ডলাইনের পৰা কোনো মোবাইল নম্বৰত কল করার বাবে 0 ব্যবহার করব লাগিব আর আগত 0 নামাইলে না যাব ফোন কল। 6 নম্বর নিয়মটো হৈছে মিউচুয়াল ফান্ডত বিনিয়োগৰ নিয়মৰ সালসলনি হৈছে। এস ই বি আইৰ ফালৰ পৰা মাল্টি কেপ মিউচুয়াল ফান্ডৰ বাবে নিয়ম সলনি কৰা হৈছে আৰু নতুন নিয়ম অনুসৰি ফান্ডৰ 75% অংশ ইকুইটি ইনভেষ্টমেণ্ট কৰিব লাগিব যিটো এতিয়া ন্যূনতম 65%। 7 নম্বৰ নিয়মটো হৈছে ইউ পি আই পেমেণ্ট সালসলনি। 1 জানুৱাৰী 2021ৰ পৰা ইউ পি আইৰ যোগেদি পেমেণ্টত বৰ্ধিত চাৰ্জ লাগিব। থাৰ্ড পাৰ্টিৰ ফালৰ পৰা যি এপ চলোৱা হয় তাৰ বাবে দিব লাগিব চাৰ্জ। 8 নম্বৰ নিয়মটো হৈছে জি এছ টি ৰিটাৰ্ণৰ নিয়মৰ সালসলনি। নতুন নিয়ম অনুসৰি যিসকল ব্যৱসায়ীৰ টাৰ্ণ অভাৰ 5 কোটি টকাৰ কম তেওঁলোকে প্ৰতিমাহে ৰিটাৰ্ণ দিয়াৰ প্ৰয়োজন নাই আৰু নতুন নিয়ম কাৰ্যকৰী হোৱাৰ পিছত কৰদাতাসকলে কেৱল 8টা ৰিটাৰ্ণ ফাইল কৰিব লাগিব। 9 নম্বৰ নিয়মটো হৈছে মুকলি হ'ব জীৱন বীমা পলিচি। 1 জানুৱাৰীৰ পৰা কম প্ৰিমিয়ামত বিনা কিনিব পাৰিব আৰু আৰ ডি এ আইৰ ফালৰ পৰা এইসমূহ সংস্থাক সৰল জীৱন বীমা মুকলি কৰিবলৈ কোৱা হৈছে। 10 নম্বৰ নিয়মটো হৈছে একাংশ ফোনত কাম নকৰে হোৱাটছএপে। আজিৰে পৰা একাংশ এণ্ড্ৰইড আৰু আই অ' এছ ফোনত হোৱাটছএপে কাম কৰা বন্ধ হৈ যাব। ডাঙৰ খবৰ, বিশ্বৰ প্ৰথম কৰোনা ভেকচিন হিচাপে ফাইজাৰক স্বীকৃতি দিলে বিশ্ব স্বাস্থ্য সংস্থাই। ভাল খবৰেৰে আৰম্ভণি নতুন বছৰৰ। ফাইজাৰৰ ভেকচিনক বিশ্বৰ প্ৰথম জৰুৰীকালীন ব্যৱহাৰৰ অনুমতি পত্ৰ দিলে বিশ্ব স্বাস্থ্য সংস্থাই অৰ্থাৎ তৃতীয় বিশ্বৰ অন্তৰ্গত দুখীয়া দেশসমূহে শীঘ্ৰে লাভ কৰিব কৰোনাৰ ভেকচিন। যিকোনো দেশৰ ক্ষেত্ৰতে কোনো ভেকচিনৰ অনুমতি পত্ৰ দিয়ে সেই দেশৰ নিয়ামক সংস্থাই, কিন্তু দৰিদ্ৰ তথা আন্তঃগাঁথনিবিহীন দেশসমূহে অধিকাংশই নিৰ্ভৰ কৰে বিশ্ব স্বাস্থ্য সংস্থাৰ অনুমোদনৰ ওপৰত। বিশ্ব স্বাস্থ্য সংস্থাৰ ফালৰ পৰা বৃহস্পতিবাৰে নিশা জনোৱা হৈছে যে ফাইজাৰ এনবায়'টেকৰ ভেকচিন নিৰাপত্তা আৰু কাৰ্যকাৰিতাৰ ক্ষেত্ৰত সুৰ মানদণ্ডত সফল হৈছে আৰু উল্লেখ্য যে মাৰ্কিন যুক্তৰাষ্ট্ৰ, ব্ৰিটেইন হওক ইউৰোপীয়ান ইউনিয়নৰ বহু দেশে এই ভেকচিন ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে। এখন দেশ য'ত এতিয়াও চলি আছে 2014 চন, এটা বৰ্ষত থাকে 13টা মাহ।
আজিৰে পৰা সমগ্ৰ বিশ্বত আৰম্ভ হৈছে নতুন বৰ্ষ 2021 কিন্তু ইয়াৰ মাজতে পৃথিৱীৰ এনেকুৱা এখন দেশ আছে য'ত এতিয়াও 2014 চন চলি আছে আফ্ৰিকা দেশ ইথিওপিয়াৰ কেলেণ্ডাৰ পৃথিৱীতকৈ হাতৰ পৰা 8 বছৰ পিছত চলে এই দেশখন আৰু বহু বিষয়ত পৃথক এই দেশত এটা বছৰত 12ৰ সলনি 13টা মাহ থাকে এই দেশত 85 লাখতকৈ অধিক জনসংখ্যা আছে আৰু এই দেশ আফ্ৰিকাৰ বেছি জনসংখ্যা থকা দেশৰ দ্বিতীয় স্থানত আছে উল্লেখ্য যে এই দেশত নতুন বছৰ 1 জানুৱাৰীৰ পৰিৱৰ্তে 13 মাহৰ পিছত 11 ছেপ্টেম্বৰত পালন কৰা হয় দৰাচলতে গ্ৰেগৰিয়ান কেলেণ্ডাৰৰ আৰম্ভ 1500 ব্যাখ্যিত হৈছিল আৰু এই কেলেণ্ডাৰৰ বহু দেশ বিৰোধিতা কৰিছিল তাৰ ভিতৰত ইথিওপিয়াও এখন উল্লেখ্য যে এই ঠাইলৈ ভ্ৰমণ কৰিব যোৱা লোকসকলৰ কেলেণ্ডাৰৰ বাবে কিছু অসুবিধাৰ সন্মুখীন হয় জানি লওক 1 জানুৱাৰীক নতুন বছৰৰ প্ৰথম দিন হিচাপে কিয় ধৰা হয় আৰম্ভ হ'ল আৰু এটা নতুন বছৰ সলনি হৈ পৰিল কেলেণ্ডাৰ সমগ্ৰ বিশ্বতে 1 জানুৱাৰীৰ দিনটো নতুন বছৰৰ প্ৰথম দিন হিচাপে ধৰা হয় দৰাচলতে গ্ৰেগৰিয়ান কেলেণ্ডাৰ অনুসৰি এই হিচাপ কৰা হয় আৰু অৱশ্যে গ্ৰেগৰিয়ান কেলেণ্ডাৰৰ বাহিৰেও বিশ্বৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ কেলেণ্ডাৰ প্ৰচলিত আছে কিন্তু সমগ্ৰ বিশ্বতে গ্ৰেগৰিয়ান কেলেণ্ডাৰৰ অনুসৰিয়ে নৱবৰ্ষ উদযাপন কৰা হয় আৰু 1582 চনত গ্ৰেগৰিয়ান কেলেণ্ডাৰ আৰম্ভ হৈছিল আৰু আজিৰ পৰা প্ৰায় 438 বছৰ পূৰ্বৰে পৰা লাহে লাহে বিশ্বৰ সকলো দেশতে গ্ৰেগৰিয়ান কেলেণ্ডাৰৰ প্ৰচলন আৰম্ভ হয় ভাৰতকে ধৰি এছিয়াৰ আন দেশসমূহত কেইশ বছৰ পাছতে গ্ৰেগৰিয়ান কেলেণ্ডাৰৰ প্ৰচলন আৰম্ভ হয় আৰু ইয়াৰ পূৰ্বে ৰাছিয়াৰ জুলিয়ান কেলেণ্ডাৰৰ প্ৰচলন আছিল জুলিয়ান কেলেণ্ডাৰত 1 বছৰত 10 মাহ আছিল আৰু তাত খ্ৰীষ্টমাছ কোনো নিৰ্দিষ্ট দিনত পৰা নাছিল 1582 চনৰ 15 অক্টোবৰত আমেৰিকাৰ এলচিয়াছ লেলি আছে খ্ৰীষ্টমাছক দিন হিচাপে ঠিক কৰাৰ বাবে গ্ৰেগৰিয়ান কেলেণ্ডাৰ আৰম্ভ কৰে এই কেলেণ্ডাৰ অনুসৰি জানুৱাৰী বছৰৰ প্ৰথম মাহ আৰু বছৰটোৰ শেষ ডিচেম্বৰ মাহ কৰাৰ লগতে ডিচেম্বৰৰ 25 তাৰিখটো খ্ৰীষ্টমাছৰ বাবে দিন ধাৰ্য কৰা হয় সাধাৰণতে সূৰ্য চক্ৰৰ ভিত্তিত প্ৰস্তুত কৰা কেলেণ্ডাৰত বছৰত 365 দিন থাকে আৰু বৰ্তমান বিশ্বত প্ৰচলিত গ্ৰেগৰিয়ান কেলেণ্ডাৰ চক্ৰৰ ভিত্তিত প্ৰস্তুত কৰা কেলেণ্ডাৰ আনহাতে চন্দ্ৰ চক্ৰৰ ভিত্তিত প্ৰস্তুত কৰা জুলিয়ান কেলেণ্ডাৰত বছৰত 354 দিন থাকে 2020 বৰ্ষত গড় হত্যা নিয়ন্ত্ৰণত পূৰ্বতকৈ সফল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ 2020 বৰ্ষত সমগ্ৰ বিশ্ববাসীৰ বাবে বিপৰ্যয় কঢ়িয়াই আনিলেও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে কঢ়িয়াই আনিছে কিছু ইতিবাচক চিন্তা কেতবোৰ ইতিবাচক কাৰ্যকলাপে 2020 চনটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে এক উল্লেখনীয় বছৰ হিচাপে পৰিগণিত হ'ল মন কৰিবলগীয়া যে 2020 চনেই নহয় 2019 চনৰ পৰা কাজিৰঙাত গড় হত্যা নিয়ন্ত্ৰিত হোৱাটো মন কৰিবলগীয়া বিশ্বজুৰি চলা কোভিড-19ৰ সংক্ৰমণৰ বাবে হোৱা লকডাউন আৰু ভালেমান কোভিড প্ৰতিৰোধৰ কেতবোৰ বাধ্য বাধকতাৰ মাজত কাজিৰঙাত চোৰাং চিকাৰীয়ে গড় হত্যাৰ প্ৰচেষ্টা চলাই আছিল যদিও আশাপ্ৰদভাৱে সফল হোৱা নাছিল 2020 চনৰ অন্তিম দিনলৈকে ৰাষ্ট্ৰীয় উদ্যানখনত চোৰাং চিকাৰীয়ে 2টা গড় আৰু 2019 চনত 3টা গড় হত্যা কৰিছিল যোৱাটো বৰ্ষত কাজিৰঙাৰ আগ্ৰাতলিত বনাঞ্চল আৰু কহৰা বনাঞ্চলত এটাকৈ গড় চোৰাং চিকাৰীয়ে হত্যা কৰিছিল 2020 চনৰ 9 মে'ৰ দিনা আগৰতলিৰ দুৰামাৰী বিলৰ পাৰত আৰু 7 আগষ্টত কহৰাৰ কাটনিবাৰীৰ সমীপত গড় হত্যা কৰিছিল চোৰাং চিকাৰীয়ে আৰু ইয়াৰ মাজতে ৰাষ্ট্ৰীয় উদ্যানত চলা গড় হত্যাৰ অবিৰত প্ৰচেষ্টা প্ৰতিহত কৰিবলৈ সক্ষম হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলে